তৰ সংহাৰি ৰূপ আৰু এইবাৰ হুৰা হুৰে বাঢ়িছে মৃতকৰ সংখ্যা দেখিবলৈ পোৱা গৈছে চীনত কেইবাটাও প্ৰান্তত চীনৰ চৰকাৰে দিছে লকডাউন এই খবৰটো জনাম বিস্তৃত ৰূপত টাইম ইটৰ দৰ্শকসকলক এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত চীনত ভয়ংকৰ ৰূপ লৈছে কভিডে পুনৰ সংহাৰি ৰূপ দেখিবলৈ পোৱা গৈছে কভিডৰ আৰু দ্ৰুতগতিত বাঢ়িছে মৃতকৰ সংখ্যা প্ৰতিদিনে হুৰা হুৰে বৃদ্ধি পাইছে মৃত্যুৰ সংখ্যা আৰু কেইবাটাও প্ৰান্তত চীনা চৰকাৰে দিছে লকডাউন কিছু নিষেধাজ্ঞা আঁতৰাই পুনৰ যেন বৃদ্ধি পাইছে কভিড আক্ৰান্ত আৰু আক্ৰান্তত এইবাৰ মৃতকৰ সংখ্যা হুৰা হুৰে বৃদ্ধি পাইছে আৰু চীন প্ৰশাসনে বাহাল ৰাখিছে লকডাউন কিছু শিথিলতা আনিছিল যাৰ বাবে যেন পুনৰ বৃদ্ধি পাইছে কভিডত মৃতকৰ সংখ্যা আৰু চীনত লকডাউন উঠাই দিলে মৃত্যুৰ সংখ্যা হ'ব 2.1 নিযুত আৰু গ্ল'বেল হেল্থ ইণ্টেলিজেঞ্চ কোম্পানীৰ এই বৃহৎ ঘোষণা পুনৰ আগৰ পৰিস্থিতিলৈ ঘূৰি যাব নেকি চীন এইবাৰ লোকলৈ ভুলপুতি নিজেই মৰিছে মৰি এনেধৰণৰ এক ঘটনা সংঘটিত হৈছে চীনত পুনৰ চীনত কভিডে সংহাৰি ৰূপ ধাৰণ কৰিছে প্ৰতিদিনে হুৰা হুৰে বৃদ্ধি পাইছে মৃত্যুৰ সংখ্যা সবতকৈ ডাঙৰ খবৰ আৰু ভাৰততো দেখিবলৈ পোৱা গৈছে চীনৰ সমন্তৰালকৈ ভাৰততো প্ৰভাৱ পৰিছে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে উদ্বেগ প্ৰকাশ কৰিছে আৰু আজি এখন গুৰুত্বপূৰ্ণ পৰ্যালোচনাৰ বৈঠকত মিলিত হ'ব স্বাস্থ্যমন্ত্ৰী আৰু চীনৰ প্ৰশাসনে ইতিমধ্যে বাহাল ৰাখিছে লকডাউন আৰু ভাৰততো আজি কভিডক কেন্দ্ৰ কৰি এখন গুৰুত্বপূৰ্ণ বৈঠকত পৰ্যালোচনা বৈঠকত মিলিত হ'ব দেশৰ স্বাস্থ্যমন্ত্ৰী আৰু গ্ল'বেল হেল্থ ইণ্টেলিজেঞ্চ কোম্পানীয়ে ঘোষণা কৰিছে যদিহে চীনত লকডাউন বাহাল নাথাকে তেন্তে অতি শীঘ্ৰেই মৃতকৰ সংখ্যা বৃদ্ধি পাই হ'বগৈ 2.1 নিযুত এই মুহূৰ্তৰ খবৰকৈ ডাঙৰ খবৰ জনাই আছোঁ পুনৰ যেন ভয়ংকৰ সংহাৰি ৰূপ ধাৰণ কৰিছে কভিডে আৰু এইবাৰ চীনত সংহাৰি ৰূপ ধাৰণ কৰিছে কভিডে প্ৰতিদিনেই হুৰা হুৰে বৃদ্ধি পাইছে মৃত্যুৰ সংখ্যা আৰু কিছু নিষেধাজ্ঞা আঁতৰাই দিছিল কিন্তু পুনৰ বৃদ্ধি পাইছে কভিড আক্ৰান্তৰ সংখ্যা চীনৰ কেইবাটাও প্ৰান্তত দিয়া হৈছে লকডাউন আৰু চীনৰ প্ৰশাসনে এই মুহূৰ্তত বাহাল ৰাখিছে লকডাউন আৰু ভাৰততো দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তত 5 তৰপীয়া এখন সিদ্ধান্ত গ্ৰহণ কৰিছে কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰসমূহলৈ সেই সিদ্ধান্ত প্ৰেৰণ কৰা হৈছে আৰু আজি এখন গুৰুত্বপূৰ্ণ বৈঠকত পৰ্যালোচনা বৈঠকত মিলিত হ'ব দেশৰ স্বাস্থ্যমন্ত্ৰী আৰু টেষ্ট ট্ৰিক আৰু ট্ৰিট এই পদ্ধতিৰে এইবাৰ কৰোণাৰ সৈতে যুঁজিবলৈ সাজু হৈছে কেন্দ্ৰীয় চৰকাৰ ইতিমধ্যে দেখিবলৈ পোৱা গৈছে চীনত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কভিডে পুনৰ সেই ভয়াৱহ দিশলৈ লৈ যাব নেকি তাক লৈ প্ৰশ্ন উত্থাপন হৈছে ভাৰততো চিন্তাৰ কাৰণ হৈ পৰিছে ইতিমধ্যে কেন্দ্ৰ চৰকাৰে উদ্বেগ প্ৰকাশ কৰিছে চীনৰ এই খবৰৰ পাছতেই আৰু ইতিমধ্যে মৃতকৰ সংখ্যা হুৰা হুৰে বৃদ্ধি পাইছে চীনত এই মুহূৰ্তৰ সবতকৈ ডাঙৰ খবৰ চীনত পুনৰ সংহাৰি ৰূপ ধাৰণ কৰিছে কভিড-19 কিছু নিষেধাজ্ঞা আঁতৰাই দিছিল তাৰ পাছতে যেন পুনৰ বৃদ্ধি পাইছে কভিড আক্ৰান্ত ৰোগীৰ সংখ্যা আৰু এই মুহূৰ্তত মৃতকৰ সংখ্যা বৃদ্ধি পাইছে যদিহে চীনত লকডাউন বাহাল নাৰাখে তেন্তে অতি শীঘ্ৰেই 2.1 নিযুত হ'ব মৃত্যুৰ সংখ্যা আৰু গ্ল'বেল হেল্থ ইণ্টেলিজেঞ্চে এই বিশেষ ঘোষণা কৰিছে